কচু ওলাওঁতে খাবা সোমাওঁতে খাবা, কচু এতিয়া খৰালি মাহত পাবলৈ নাই, এতিয়া য'তে ত'তে আছে বিচাৰি লৈছোঁ আৰু। নমস্কাৰ, আজি মই কচু জালুকীয়া দি বনাম বুলি ভাবিছোঁ মাছৰ সৈতে সৈতে। তাকে মই কচুকেইটামান বুটলি আনো, তাকে লগত আপোনালোকে চাই থাকোচোন মই কচু জালুকীয়া কি ধৰণে বনাওঁ। আহক জালুকীয়া কচু বুটলি আনো। কি নামটো কি আছে? ছমাহমান হ'ল কচু নিবলৈ, মানে বাৰীলৈ অহাই নাই, আজি আহিছোঁ কচুৱে নাই। কচু জালুকীয়া বনাবৰ কাৰণে মই কচুখিনি ধুৱাম, বুটলি আনি ধুই ধুনীয়াকৈ ধুই লৈছোঁ। আৰু যিবিলাক চুচ আছিলে ন, চুচবিলাক যিবিলাক বুঢ়া বুঢ়া কচু সেইবিলাক চুচবিলাক অটাই লৈছোঁ, আৰু কোমলীয়াবিলাক এনেকৈ কাটি দিছোঁ। মই এতিয়া কুকাৰত 3টামান হুইচেল লগাই লওঁ কচুখিনি, আৰু তাৰ কাৰণে মই লৈছোঁ মচুৰ দাইল দুমুঠি লৈছোঁ। মচুৰ দাইল দুমুঠি মই তিয়াই থৈছিলোঁ, এতিয়া মই কচুৱে আৰু হেৰি মচুৰখিনিয়ে মই হেৰি বইল কৰি ল'ম। সেইটো কাৰণে মই কুকাৰ এটা লৈছোঁ, কুকাৰত লৈ কচুখিনি ভৰাই দিছোঁ। এই মচুৰ
কচুডাল দিছি অলপটো হালদি চামচ দিছো আৰু নিমখ চামচ দিছো এতিয়া মই তিনিটামান হুইচেল লগাই দিম কচুখিনি কচু বনোৱাটো কেইবাটাও পদ্ধতি আছে মোৰ লৰালি আছে কাৰণে এনেকে বইল কৰি লৈছো বনকৈ বনাইছো আৰু কেইবাটাও ধৰণ আছে মই অকল দেখাই দিম বৰ্তমান এতিয়া এনেকে মই বইল কৰিছো
Boil que todo con su gente masala para darle hilo, este a 2 minutos de aquí, 2 minutos de acá, pasa por eso, por lo pani, este es el bolso, imán junior, ese de aquí, por la bona, por lo simple, este ya es muy dado, dice que no es tan anidilo, bueno, junior que es el otro junior que es el boy, este ya no puedo hacer calle. Tengo una larga, una salud que le tenga no por el salud. No, yo le quería la pelea que tenga algo para el que me salud que le tenga ni día. Esta es la hasta donde la vi. Suzalgia, ¿qué pasa? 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 ¿Qué pas